পুৱাই শাকনিবাৰীৰ পাছফালে পৰিলক্ষিত হল এটা প্ৰকাণ্ড বাঘ। বাঘ পৰিলক্ষিত হোৱাৰ পাছতে ৰাইজৰ মাজত লাগিল হাহাকাৰ। কোনোৱে বাঘৰ দৃশ্য প্ৰায় কেইগছমান দূৰৰ পৰা কেমেৰাত বন্দী কৰাৰ কৰিলে দুঃসাহ। চামগুৰিৰ লাওখোৱাৰ 4 নম্বৰ ভোৰবন্ধাত পুৱাই ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ। জনাঞ্চলত অৱস্থান গ্ৰহণ কৰিছে খাদ্যৰ সন্ধানত লাওখোৱাৰ পৰা ওলাই অহা বাঘটোৱে। স্থানীয় লোকৰ ভিৰ লাগিল, কিন্তু বহু পলমকৈ সেই ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হ'ল। গাঁৱত সোমাইছে, একদম ঘৰৰ ওচৰত বহুত ভয় খাইছে, গাঁৱৰ মানুহ বহুত ভয় খাইছে, বাকী মানে বিলাক চিঞৰি আছে। বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ বাঘটোক পুনৰ লাওখোৱালৈ খেদি পঠিওৱাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। পুৰণি গুদামৰ পৰা হিমন্ত দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। পুৱাই শাকনিবাৰীৰ পাছফালে পৰিলক্ষিত হল এটা প্ৰকাণ্ড বাঘ। বাঘ পৰিলক্ষিত হোৱাৰ পাছতে ৰাইজৰ মাজত লাগিল হাহাকাৰ। কোনোৱে বাঘৰ দৃশ্য প্ৰায় কেইগছমান দূৰৰ পৰা কেমেৰাত বন্দী কৰাৰ কৰিলে দুঃসাহ। চামগুৰিৰ লাওখোৱাৰ 4 নম্বৰ ভোৰবন্ধাত পুৱাই ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ। জনাঞ্চলত অৱস্থান গ্ৰহণ কৰিছে খাদ্যৰ সন্ধানত লাওখোৱাৰ পৰা ওলাই অহা বাঘটোৱে। স্থানীয় লোকৰ ভিৰ লাগিল, কিন্তু বহু পলমকৈ সেই ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হ'ল। গাঁৱত সোমাইছে, একদম ঘৰৰ ওচৰত বহুত ভয় খাইছে, গাঁৱৰ মানুহ বহুত ভয় খাইছে, বাকী মানে বিলাক চিঞৰি আছে। বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ বাঘটোক পুনৰ লাওখোৱালৈ খেদি পঠিওৱাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। পুৰণি গুদামৰ পৰা হিমন্ত দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।